জ্ঞানৰ সন্ধানত পৰমেশ্বৰক মানুহে কাটৰ প্ৰাৰ্থনা জনাইছিল তম জ্যোতিষাবি তামু বাবৰ্থ অৰ্থাৎ তুমি তোমাৰ জ্যোতিৰে অজ্ঞানতাৰ তমহাক বিদূৰ কৰা যিসকল মহান ব্যক্তিৰ হৃদয়ত এই প্ৰাৰ্থনাই গভীৰ আলোড়নৰ সৃষ্টি কৰিছিল যিসকল মনীষীয়ে মানৱ জাতিক অজ্ঞান অন্ধকাৰৰ পৰা মুক্ত কৰি জ্ঞানৰ আলোকেৰে উজ্বলাই তুলিবলৈ মহৎ ব্ৰত লৈ আগুৱাই গৈছিল তেখেতসকলে হৈছে শিক্ষাগুৰু ভাৰতত অতীজৰে পৰা নৱপ্ৰজন্মৰ মাজত জ্ঞানৰ পোহৰ বিলাবলৈ এছাম নিষ্ঠাবান শিক্ষক শিক্ষয়িত্ৰীৰ প্ৰচেষ্টা ফল্গু ধাৰাৰ দৰে আমাৰ সমাজ জীৱনত চিৰ প্ৰবাহমান হৈ আছে বৈদিক যুগৰ পৰা বিদ্যাদানৰ পবিত্ৰ সংকল্পক লৈ চিৰ নমস্য শিক্ষাগুৰুসকলে জ্ঞানৰ আভাৰে সমাজখনক আলোকিত কৰিবলৈ অবিৰাম প্ৰচেষ্টা অব্যাহত ৰাখিছে সমাজত শিক্ষকৰ ভূমিকা হ'ল নৱপ্ৰজন্মক জ্ঞান উপাৰ্জনৰ প্ৰতি আকৃষ্ট কৰা জীৱনৰ প্ৰতিটো ক্ষেত্ৰত যথাৰ্থ দক্ষ আৰু যোগ্য কৰি গঢ়ি তোলা জ্ঞানৰ প্ৰতি শ্ৰদ্ধাবান কৰি তোলা আমাৰ শাস্ত্ৰত উল্লেখ আছে যিজনে ধৰ্মৰ উপদেশ দিয়ে অজ্ঞানৰূপী অন্ধকাৰ বিনাশ কৰি জ্ঞানৰূপী জ্যোতি প্ৰদান কৰে দেৱতা গন্ধৰ্ব আদিয়ে যাৰ স্তুতি কৰে সেই সাক্ষাৎ দেৱেই হ'ল গুৰু গণাতি উপদিশ্যতি ধৰ্মমিতি গুৰুহ গিৰত্য জ্ঞানমিতি গুৰুহ য়াদ্দা গিৰ্বতে স্তয়তে দেৱ গন্ধৰ্ব আদি ভিৰিতি গুৰুহ গুৰু অবিহনে কোনো শিক্ষা বা দীক্ষা সম্পূৰ্ণ হ'ব নোৱাৰে গুৰুৱে দিয়া শিক্ষাই জীৱনত আগবাঢ়ি যোৱাত আমাক সহায় কৰে পিতৃ মাতৃয়ে সন্তানক জন্ম দি এই পৃথিৱীলৈ লৈ আহে কিন্তু শিক্ষাগুৰুৱে জ্ঞানৰ পোহৰেৰে মণ্ডিত কৰি এই সন্তানসকলক পৃথিৱীৰ বুকুত দ্বিতীয়বাৰৰ বাবে জন্ম দিয়ে সেয়েহে আমাৰ জন্মদাতা পিতৃ আৰু মাতৃ আমাৰ আদিগুৰু আৰু জ্ঞানৰ আলোকেৰে আলোকিত কৰা শিক্ষাগুৰু আৰু জীৱনক চিৰন্তন সত্যৰ সান্নিধ্যলৈ লৈ যোৱা ধৰ্মগুৰুসকল আমাৰ চিৰ নমস্য আৰু চিৰ পূজ্য গুৰু ব্ৰহ্মা গুৰু বিষ্ণু গুৰু দেৱ মহেশ্বৰাহ না গুৰু গুৰুৰধিকাহ কশ্চিত ত্ৰিষু লোকেষ্ণু বিদ্যতে ভাৰতবৰ্ষৰ ইতিহাসত জ্ঞানৰ অমূল্য জ্যোতিৰে সমাজ জীৱন আলোকিত কৰি জিলিকি থকা এনেগৰাকী শিক্ষাগুৰুৱে আছিল ডক্টৰ সৰ্বপল্লী ৰাধাকৃষ্ণণ আজিৰ শিক্ষক দিৱসৰ পবিত্ৰ দিনটোত এইগৰাকী বিদ্বান মনীষীৰ জীৱন সম্পৰ্কে মই কিছু আলোকপাত কৰিব খুজিছোঁ ভাৰতবৰ্ষৰ প্ৰাক্তন ৰাষ্ট্ৰপতি ভাৰত ৰত্ন ডক্টৰ সৰ্বপল্লী ৰাধাকৃষ্ণণৰ জন্ম হৈছিল 1888 চনৰ 5 ছেপ্টেম্বৰত আৰু মৃত্যু হৈছিল 1975 চনৰ 17 এপ্ৰিলত তাহানিৰ মাদ্ৰাজৰ এখন সৰু গাঁও তিৰোতানীত জন্ম হোৱা ৰাধাকৃষ্ণণৰ পিতৃৰ নাম আছিল সৰ্বপল্লী বীৰাস্বামী আৰু মাতৃৰ সীতাস্মা তেলেগু পৰিয়ালৰ সন্তান সৰ্বপল্লী ৰাধাকৃষ্ণণে সৰুৰ পৰা মেধাৰ পৰিচয় দাঙি ধৰিছিল শিক্ষা জীৱনত তেওঁ কেইবাবাৰো বৃত্তি লাভ কৰিছিল 1906 চনত প্ৰথম শ্ৰেণীৰ সন্মানসহ বি এ পৰীক্ষাত উত্তীৰ্ণ হোৱাৰ পিছত তেওঁৰ আইন পঢ়াৰ একান্ত ইচ্ছা আছিল যদিও আৰ্থিক দুৰৱস্থাৰ বাবে সেয়া সম্ভৱ হৈ নুঠিল সেইবাবে তেওঁ এম এ পঢ়িবলৈ আৰম্ভ কৰে আৰু মাহে 500 টকাকৈ জলপানী লাভ কৰে 1909 চনত তেওঁ অতি কৃতিত্বৰে দৰ্শন বিভাগত এম এ পৰীক্ষাত উত্তীৰ্ণ হয় তেওঁ বিশ্ববিদ্যালয়ৰ ভিতৰত সৰ্বোচ্চ নম্বৰ লাভ কৰি এক অভিলেখো স্থাপন কৰে এম এ পঢ়ি থকা সময়তে বেদান্ত দৰ্শনৰ ওপৰত তেওঁ এক গৱেষণা পত্ৰ লিখি উলিয়াইছিল ৰাধাকৃষ্ণৰ 1909 চনত মাদ্ৰাজ প্ৰেচিডেন্সি কলেজত দৰ্শন বিভাগৰ অধ্যাপক হিচাপে নিযুক্তি লাভ কৰে
প্রেসিডেন্সি কলেজত শিক্ষকতা লাভ করিয়ে তেওঁ ছাত্র-ছাত্রীৰ শৈক্ষিক নৈতিক মানসিক আৰু বৌদ্ধিক উৎকর্ষ সাধনৰ বাবে প্রয়াস চলায়। রাধাকৃষ্ণনৰ শিক্ষণ পদ্ধতিৰ সরলতা আৰু বিষয়বস্তুৰ তত্ত্ব গধুরতাই ছাত্র-ছাত্রীসকলক সহজে আকর্ষণ কৰিছিল। সেইবাবে আন আন মহাবিদ্যালয় ছাত্রবোৰেও রাধাকৃষ্ণনৰ শ্রেণীত উপস্থিত হবলৈ মাদ্রাস প্রেসিডেন্সি কলেজত পদার্পণ কৰিছিল। অকল ভারতীয় দর্শনে নহয়, পশ্চিমীয়া দর্শনের উপরতো অগাধ পাণ্ডিত্য থকা রাধাকৃষ্ণনে ছাত্র-ছাত্রীসকলক বিশ্ব দর্শনের শিক্ষা প্রদান করে এখন এজন সফল শিক্ষক হিসাবে পরিচিত হয়েছিল। মনোবিজ্ঞান, ইউরোপিয়ান চিন্তাধারা আর রাজনৈতিক দর্শন, বিশেষকৈ পাশ্চাত্য দর্শন আর প্রাচ্য দর্শন সমূহক লৈ ছাত্র-ছাত্রীসকলৰ আগত তেওঁ যি বক্তৃতা প্রদান কৰিছিল তাৰ মাজত আধ্যাত্মিক তত্ত্ববোৰ আছিল অতিকে গুরুত্বপূর্ণ। 1917 চনত তেওঁ রাজমুন্দ্রী কলেজ আৰু পরবর্তী সময়ত মহীশূর বিশ্ববিদ্যালয়ত দর্শনৰ অধ্যাপক হিচাপে নিযুক্তি লাভ করে। রাধাকৃষ্ণনৰ পাণ্ডিত্য আৰু মনীষাৰ কথা সর্বজন বিদিত হৈ পৰাৰ পিছত কলিকতা বিশ্ববিদ্যালয়ৰ তেতিয়াৰ উপাচার্য আশুতোষ মুখার্জীয়ে তেওঁক কলিকতা বিশ্ববিদ্যালয়ত যোগদানৰ বাবে অনুরোধ করে। কলিকতা বিশ্ববিদ্যালয়ৰ পঞ্চম জর্জ অধ্যাপকৰ খালি হোৱা আসনখন রাধাকৃষ্ণনে অলঙ্কৃত করে। পরবর্তী সময় তেওঁ অন্ধ্র বিশ্ববিদ্যালয়ৰ উপাচার্য হয়। ভারতের বিশ্ববিদ্যালয় অনুদান আয়োগ অর্থাৎ ইউনিভার্সিটি গ্রান্টস কমিশনৰ তেওঁ সভাপতির আসন শুৱনি করে। 1953 চনৰ পৰা 1962 চনলৈ তেওঁ দিল্লী বিশ্ববিদ্যালয়ৰ আচাৰ্য হিচাপে কাৰ্যনিৰ্বাহ কৰিছিল। 1952 চনত তেওঁ 10 বছৰৰ বাবে ভাৰতৰ উপৰাষ্ট্ৰপতি হিচাপে কাৰ্যনিৰ্বাহ কৰিছিল আৰু 1962 চনৰ পৰা 1967 চনলৈ তেওঁ ভাৰতৰ ৰাষ্ট্ৰপতিৰ পদ অলংকৃত কৰিছিল। ৰাধাকৃষ্ণনে কৈছিল যি কথা আজিও আমি মনত ৰাখিব লাগে, শিক্ষকতা এক ব্যৱসায় নহয়, ই মানুহক মানুহ হিচাপে প্ৰতিষ্ঠা কৰাৰ এক বিশেষ কৌশলহে। শিক্ষকৰ কৰ্তব্য আৰু উদ্দেশ্য হোৱা উচিত ছাত্ৰসকলক নিজে আৱিষ্কাৰ কৰাৰ সুবিধা উলিয়াই দি আত্মজ্ঞান লাভৰ বাবে তৎপৰ হ'বলৈ শিকোৱা। সেয়ে শিক্ষক হ'ব লাগিব আদৰ্শবাদ। ছাত্রসকলৰ স্বকীয় চিন্তাধারা বিকাশৰ ক্ষেত্ৰত শিক্ষকসকলে প্ৰতিটো পদক্ষেপতে ছাত্র-ছাত্রীৰ সহায়ক হৈ অতি সাবধানে তেওঁলোকৰ পথ প্ৰদৰ্শকৰ ভূমিকা লব পাৰিব লাগিব। প্ৰতিগৰাকী শিক্ষকে হ'ব লাগিব সহানুভূতিশীল, সহিষ্ণু, নিস্বার্থ আৰু নিৰাভামিনী। শিক্ষা যদি নৈতিক, আধ্যাত্মিক আৰু মানৱিক মূল্যবোধৰ ওপৰত প্ৰতিষ্ঠিত নহয় বা জাতি বৰ্ণ তথা ৰাজনীতিৰ ঊৰ্ধলৈ গৈ যদি বিচৰণ কৰিব নোৱাৰে, মানুহে প্ৰকৃত শিক্ষা লাভ কৰিব নোৱাৰে। সৰ্বপল্লী ৰাধাকৃষ্ণৰ দৰ্শন আৰু শিক্ষকসকললৈ তেওঁ প্ৰেৰণ কৰা প্ৰতিটো বাণীত নিহিত হৈ আছিল প্রাচীন ভারতীয় শিক্ষা আর শাস্ত্রসমূহর প্রেরণা। প্রাচীন ভারতীয় সকলে কৈছিল, না হি জ্ঞানে না সদৃশ পবিত্র মিহ বিদ্যতে, অর্থাৎ জ্ঞানের দরে পবিত্র আর আন একু বিষয়ে পৃথিবীত নাই। প্রাচীন কালের পর ভারতবর্ষর জ্ঞান চর্চার অন্যতম কেন্দ্র আছিল। সনাতন হিন্দু ধর্মের আধারত গড় লৈ উঠা ভারতীয় চৈতন্যই জ্ঞানৰ সাধনাক ভাৰতৰ মুখ্যতম ধৰ্ম বুলি স্বীকৃতি দিছিল। সনাতন সভ্যতাত এনে মহৎ ধাৰণা এইবাবেই উদ্ভৱ হৈছিল যে অতীজৰ পৰা ভাৰত ভূমিত নৈতিকতা, দৰ্শন, সাহিত্য, বিজ্ঞান আৰু সংস্কৃতিৰ প্ৰতি জনতাই গভীৰ শ্ৰদ্ধা পোষণ কৰিছিল। জ্ঞানৰ চৰ্চা শিক্ষাগুৰু আৰু শিক্ষকসকলৰ মাজতে আবদ্ধ নাছিল, জনতাই শিক্ষা গুরু আর শিক্ষকক সনাতন সভ্যতার আরম্ভণির পরাই শ্রদ্ধা করেছিল। ভারতীয় সনাতন সভ্যতাত শিক্ষার মূল উদ্দেশ্য হৈছে মুখ্য প্রাপ্তি, অর্থাৎ
প্ৰাচীন পৰম্পৰা কৰ্ম জ্ঞান আৰু ভক্তিৰ জৰিয়তে মুখ্য প্ৰাপ্তিৰ বিষয়ে উল্লেখ কৰা হৈছিল। এই নীতিসমূহৰ আধাৰত প্ৰাচীন ভাৰতত তক্ষশিলা, শ্ৰীধৰা, শ্ৰীধন্য কটক, নালন্দা, উদান্তপুৰী, দেৱবিহাৰ বা বিক্ৰমশিলা, উজ্জয়িনী এই ছয়খন বিশ্ববিদ্যালয় শিক্ষাৰ উৎকৃষ্টতম প্ৰাণকেন্দ্ৰ হিচাপে গঢ় লৈ উঠিছিল। বিজ্ঞান, জ্যোতিৰ্বিজ্ঞান, গণিত, নিদান শাস্ত্ৰই ভাৰতীয়সকলৰ দক্ষতা আছিল অপৰিসীম। এই সকলোবোৰ ভৌতিক বিজ্ঞানৰ মাজত ভাৰতীয় মনীষীয়ে যিটো বিজ্ঞানক সৰ্বাধিক গুৰুত্ব দিছিল সেয়া আছিল চৈতন্যৰ বিজ্ঞান, দ্য ছায়েন্স অফ কনচিয়াছনেছ। এসময়ত সমগ্ৰ বিশ্বই ভাৰতবৰ্ষৰ জ্ঞান আৰু প্ৰজ্ঞাৰ সাধনাক শ্ৰদ্ধা আৰু সমীহ কৰিছিল। বেদ সৃষ্টিৰ আৰম্ভণিৰ পৰা প্ৰজ্ঞানং ব্ৰহ্ম এই ধৰণৰ মহাবাক্যৰে ভাৰতবৰ্ষৰ সভ্যতা সংস্কৃতিয়ে পুষ্ট হৈছিল। ভাৰতীয় সমাজ যোৱা 5000 বছৰ ধৰি সভ্য আৰু সংস্কৃতিবান হৈ থকাৰ মূল কাৰণে হৈছে সভ্যতাৰ প্ৰাৰম্ভণিতে সূচনা হোৱা জ্ঞান আৰু প্ৰজ্ঞাৰ তপস্যা। এসময়ত বিশ্বত অতীজত বিভিন্ন সভ্যতাৰ সৃষ্টি হৈছিল। ৰোমান আৰু গ্ৰীক সভ্যতা চহকী সভ্যতা আছিল। ইজিপ্ত আৰু বেবিলনৰ সভ্যতাই মানুহৰ ইতিহাস সমৃদ্ধ কৰিছিল। কিন্তু সেই সভ্যতাবোৰ আজি নোহোৱা হৈ গ'ল, কালৰ গৰ্ভত নিশ্চিহ্ন হৈ গ'ল। অথচ প্ৰাচীনতম ভাৰতীয় সনাতন সভ্যতা আৰু সংস্কৃতি আজিও নিৰৱিচ্ছিন্নভাৱে প্ৰবাহমান হৈ আছে। তাৰ মূল কাৰণটোৱে আছিল সনাতন সভ্যতা সংস্কৃতিৰ কেন্দ্ৰবিন্দুৱে হ'ল জ্ঞানৰ সাধনা, প্ৰজ্ঞানং ব্ৰহ্ম, যি জাতিৰ সমস্ত চালিকা শক্তি হয় জ্ঞান আৰু প্ৰজ্ঞা। সেই জাতি অনন্তকাললৈ গৌৰৱেৰে জীয়াই থাকে। প্ৰাচীন ভাৰতবৰ্ষত তক্ষশিলাত যি বিশ্ববিদ্যালয় প্ৰতিষ্ঠা হৈছিল সি খ্ৰীষ্টপূৰ্ব এক শতিকালৈ বৰ্তি আছিল। এই বিশ্ববিদ্যালয়ৰ তলত কেইবাখনো চতুষ্পতি আছিল আৰু তাত ওঠৰবিধ শিক্ষা দিয়া হৈছিল। তাত ভাস্কৰ, বিদ্যা, চিত্ৰাংকন, মূৰ্তিকতা, আন আন হাতেৰে কৰা বিদ্যা শিক্ষা দিয়া হৈছিল। ইয়াত অত্ৰেয় ঋষিয়ে আয়ুৰ্বেদ শিক্ষা দিছিল। বুদ্ধদেৱৰ চিকিৎসক জীৱকে এই আত্ৰেয় ঋষিৰে ছাত্ৰ আছিল। এই বিশ্ববিদ্যালয়তে জীৱকে 7 বছৰ পঢ়িছিল। ব্যাকৰণবিদ পাণিনি আৰু ৰাজনৈতিক তথা অৰ্থশাস্ত্ৰবিদ চাণক্যও এই বিশ্ববিদ্যালয়ৰে ছাত্ৰ আছিল। এই বিদ্যালয়ত পঢ়িবলৈ পশ্চিমৰ পাৰস্য দেশৰ পৰা বেক্ট্ৰিয়া আৰু মগধ দেশৰ পৰাও ছাত্ৰ আহিছিল। চীন দেশৰ পৰা বহু ছাত্ৰ ইয়াক অধ্যয়ন কৰিছিল। আন এখন বিশ্ববিদ্যালয় শ্ৰীধন্য কটকত হিন্দু আৰু বৌদ্ধ দুয়োবিধ শিক্ষাকে প্ৰদান কৰা হৈছিল। এই বিশ্ববিদ্যালয় খ্ৰীষ্টপূৰ্ব 1 শতিকালৈ চলি আছিল। এই বিশ্ববিদ্যালয়ৰ প্ৰধান শিক্ষক আছিল নাগাৰ্জুন। নালন্দা বিশ্ববিদ্যালয়ত বেদ, চিকিৎসা, ব্যাকৰণ, তৰ্কশাস্ত্ৰ, দৰ্শন, আধ্যাত্মবিজ্ঞান আৰু অংকশাস্ত্ৰৰ শিক্ষা দিয়া হৈছিল। এই বিশ্ববিদ্যালয় খ্ৰীষ্টপূৰ্ব 1 শতিকাৰ পৰা 8 খ্ৰীষ্টাব্দলৈ প্ৰচলিত আছিল। ভাৰতবৰ্ষৰ বিভিন্ন ঠাইৰ ছাত্ৰৰ লগতে দেশ বিদেশৰ ছাত্ৰও আহি নালন্দা ভৰি পৰিছিল। ইয়াত শিক্ষাৰ আদৰ্শ ইমান উচ্চ খাপৰ আছিল যে কম ছাত্ৰহে তাত প্ৰৱেশ লাভ কৰিব পাৰিছিল। প্ৰায় 10,000 ছাত্ৰ ইয়াত শিক্ষা লাভ কৰিছিল। চীন দেশৰ পৰিব্ৰাজক হিউৱেন চাঙে ইয়াত যোগশাস্ত্ৰ অধ্যয়ন কৰিছিল। হিউৱেন চাঙৰ লগত অসমৰ সম্পৰ্কৰ বিষয়ে আমি সকলোৱে জানো। ইয়াৰে বিখ্যাত পুথিভঁৰালটো আছিল ভাৰতৰ ভিতৰতে সৰ্ববৃহৎ। 8ম শতিকাৰ উদান্তপুৰৰ বিশ্ববিদ্যালয়তো এনেকুৱা আব্দত নষ্ট কৰিছিল। বিক্ৰমশিলা বা দেৱবিহাৰ বিশ্ববিদ্যালয়ৰ অধীনত 6খন উচ্চ খাপৰ বিদ্যালয় আৰু 108জন অধ্যাপক আছিল। বুদ্ধদেৱৰ দিনত প্ৰখ্যাত হৈছিল উজ্জয়িনীত প্ৰতিষ্ঠা হোৱা বিশ্ববিদ্যালয়খন। বিক্ৰমাদিত্য ৰাজত্বৰ সময়ত এই বিশ্ববিদ্যালয় ভাৰতৰ পণ্ডিত লোকসকলৰ মিলৰতা বিভাগ আছিল। সাহিত্য, গৃহপাল বিদ্যা, ৰন্ধনবিদ্যা, সাজসজ্জা, পৰিষদবিদ্যা, হাতেৰে কাম কৰা বিদ্যা,
শিল্প বিদ্যা, বিজ্ঞান, সংগীত বিদ্যা, নাট্য বিদ্যা, শিষ্টাচাৰ বিদ্যা, শাৰীৰিক ব্যায়াম বিদ্যাবিলাকে আমাক তাৰ সম্ভেদ দিয়ে। এই বিশ্ববিদ্যালয়সমূহৰ বিষয়ে অধ্যয়ন কৰিলে আমি কেইবাগৰাকীও প্ৰসিদ্ধ শিক্ষক আৰু ছাত্ৰৰ নাম শুনিবলৈ পাওঁ। সেইসকলৰ ভিতৰত প্ৰধানকৈ অত্ৰেয় ঋষি, নাগাৰ্জুন, শিলভদ্ৰ, জীৱক, পাণিনি, চাণক্য, এই তিনিটা উপাদান আমাৰ শিক্ষাৰ প্ৰধান ভিত্তি। এখন যদি সমাজত শিক্ষা ব্যৱস্থা থাকিব লাগে তেতিয়াহ'লে তাত শিক্ষানুষ্ঠান থাকিব লাগিব, শিক্ষক থাকিব লাগিব, আৰু শিক্ষকসকলেই হৈছে তাৰ মন বা আত্মা। যিদৰে মানসিক স্বাস্থ্য সুস্থি নহ'লে শৰীৰ সুস্থি নহয়, সেইদৰেও শিক্ষক আৰু শিক্ষয়িত্ৰীসকলে যদি কৰ্ষণ নকৰে শিক্ষানুষ্ঠান কেতিয়াও জিলিকি নুঠে। শিক্ষক আৰু শিক্ষয়িত্ৰীৰ মাজত শিক্ষকৰ দায়িত্ব বহু গুণে অধিক। পূৰ্বকে কৈ অহাৰ দৰে শিক্ষকৰ গুৰু দায়িত্ব হৈছে জ্ঞানৰ জ্যোতিৰে শিক্ষাৰ্থীৰ মনৰ পৰা অজ্ঞান আন্ধাৰ বিনাশ কৰা। কিন্তু আদৰ্শ শিক্ষকে ছাত্ৰক কেৱল জ্ঞানদনতে সীমাবদ্ধ নাথাকে, তেওঁলোকে ছাত্ৰ ছাত্ৰীসকলক শিক্ষাৰ প্ৰতি শ্ৰদ্ধাশীল হৈ উঠাটো সহায় কৰে। শ্ৰদ্ধা জাগ্ৰত নহ'লে চিন্তাও জাগ্ৰত হ'ব নোৱাৰে। আনহাতে চিন্তাবিহীন জ্ঞানে ছাত্ৰ ছাত্ৰীৰ জীৱনত সাময়িক সফলতা আনিলেও তেওঁলোকৰ পূৰ্ণ বিকাশ কৰাব নোৱাৰে। সেয়ে ভগৱদ্গীতাত কোৱা হৈছে, শ্ৰদ্ধাবান লভতে জ্ঞানম, অৰ্থাৎ শ্ৰদ্ধাশীলজনেই প্ৰকৃত জ্ঞান লাভ কৰে। আকৌ কোৱা হৈছে, অগস্যা চন্দ্ৰ বানস্য সংশয় আত্মা বিনশ্যতি, অৰ্থাৎ জ্ঞানহীন, শ্ৰদ্ধাহীন আৰু সংশয় আত্মাসকল বিনষ্ট হয়। শিক্ষা ব্যৱস্থা এটা মেচিনৰ সৃষ্টি ব্যৱস্থা হ'ব নোৱাৰে। শ্ৰদ্ধা, জ্ঞান আৰু জ্ঞানৰ প্ৰতি শ্ৰদ্ধাশীল মনোভাৱ এটাৰ ওপৰত শিক্ষা ব্যৱস্থা প্ৰতিষ্ঠিত। সেয়ে ছাত্ৰ ছাত্ৰীসকলৰ মাজত জ্ঞানৰ প্ৰতি শ্ৰদ্ধা জগাই তোলা আদৰ্শ শিক্ষাগুৰুসকলৰ মূল উদ্দেশ্য হোৱা উচিত। শিক্ষা, জ্ঞান আৰু প্ৰজ্ঞাৰ ক্ষেত্ৰত থকা সূক্ষ্ম পাৰ্থক্য সম্পৰ্কে শিক্ষকসকলে ছাত্ৰ ছাত্ৰীক অৱগত কৰাটো প্ৰয়োজনীয়। শিক্ষা আৰু জ্ঞানৰ মাজত এটা মৌলিক পাৰ্থক্য আছে। বিদ্যালয় মহাবিদ্যালয়ৰ শিক্ষাৰ উদ্দেশ্য হৈছে ছাত্ৰক জীৱনৰ উপযুক্তৰূপে গঢ়ি তোলা। আনহাতে জ্ঞান আহৰণ হৈছে এটা নিৰবিচ্ছিন্ন প্ৰক্ৰিয়া। জ্ঞানৰ সন্ধান এটা পবিত্ৰ বট, যি জীৱনৰ এটা বিশেষ ৰূপ। জ্ঞানৰ পূজাৰী শিক্ষকসকলে ছাত্ৰ ছাত্ৰীক শিক্ষিত কৰাতে ক্ষান্ত নাথাকি তেওঁলোকৰ জ্ঞান অন্বেষণৰ পথত পথদ্ৰষ্টাৰ ভূমিকা পালন কৰা উচিত। বিশ্ববিদ্যালয়ৰ শিক্ষকসকলে গৱেষণাৰ ক্ষেত্ৰত অধিক মনোনিৱেশ কৰি গুণগত গৱেষণাত অৱদান যোগাই উচ্চ শিক্ষাক সাৰ্থক কৰি তোলা উচিত। উচ্চ শিক্ষানুষ্ঠানসমূহক অধ্যয়ন, সাহিত্য আৰু বৈজ্ঞানিক গৱেষণাৰ অগ্ৰণী কেন্দ্ৰ হিচাপে গঢ়ি তুলিবলৈ আমি চেষ্টাৰ ক্ৰুটি কৰিব নালাগিব। জাৰ্মানীৰ উচ্চ শিক্ষানুষ্ঠানসমূহৰ আদৰ্শ আমাৰ সন্মুখত দাঙি ধৰি পণ্ডিত কৃষ্ণকান্ত সন্দিকৈয়ে গৱেষণাৰ ক্ষেত্ৰত জাৰ্মান বিশ্ববিদ্যালয়ৰ অৱদানৰ কথা বিশেষভাৱে উল্লেখ কৰিছে। জাৰ্মান বিশ্ববিদ্যালয়সমূহ আছিল বিদ্বান পণ্ডিতসকলৰ সমাৱেশস্থলী। তেওঁলোকে তাত শিক্ষকতা কৰিছিল। বিশ্ববিদ্যালয়ৰ শিক্ষকৰ আটাই আছিল একো একোগৰাকী বিদগ্ধ পণ্ডিত। ছাত্ৰ আৰু শিক্ষক উভয়ে একোখন শিক্ষানুষ্ঠানক কেনেকৈ উৎকৰ্ষতাৰ কেন্দ্ৰৰূপে গঢ়ি তুলিব পাৰে, জাৰ্মান বিশ্ববিদ্যালয় হৈছে তাৰ উৎকৃষ্টতম উদাহৰণ। আমাৰ শিক্ষকসকলেও যেন ছাত্ৰ ছাত্ৰীসকলৰ মাজত বিদ্যা উজ্জ্বল উপাৰ্জনৰ পৰিৱেশটো জ্ঞান সাধনাৰ চাঞ্চল্যৰে মাদকতাময় কৰি তোলে, মই সেয়া আহ্বান জনাব খোজোঁ। হাজাৰ বছৰ আগত ভাৰতীয়সকলে কৈছিল, জ্ঞানত সৌভাগ্যম উদ্ভৱতী। আনহাতে প্ৰায় 400 বছৰ আগতে ফ্ৰান্সিছ বেকমেও কৈছিল, নলেজ ইজ পাৱাৰ, অৰ্থাৎ জ্ঞানেই শক্তি, জ্ঞানেই সৌভাগ্য। আৰু জ্ঞানৰ সহায়েৰে মানুহে প্ৰকৃতিৰ অন্তৰ্নিহিত ৰহস্য উদঘাটন কৰি
প্রকৃতির শক্তি সমূহ মানুষের সেবকত পরিণত করব পারে। বেকনের নির্দেশিত পথ অনুসরণ করে মানুষে যা 300 বছর ধরে ঘাইক এই কামকে করার চেষ্টা করেছে। ফলত বর্তমান যুগত বিজ্ঞান আর প্রযুক্তিবিদ্যার এনে অবিশ্বাস্য উন্নতি হয়েছে যে মানুষে পৃথিবীর মহাকর্ষণ শক্তিক দ্য গ্রেভিটিক জয় করে মহাশূন্যতালে গতি করব পারিছে। ইয়ে হয়েছে জ্ঞানের পরাকাষ্ঠা, এক্সেলেন্স অফ নলেজ। আনহাতে ভারতীয় সকলে কৈছিল প্রজ্ঞানং ব্রহ্ম, বাহিরের প্রকৃতিক জয় করবলৈ মানুষক জ্ঞান লাগে, কিন্তু মানুষের ভিতরের প্রকৃতিক জয় করবলৈ লাগে প্রজ্ঞা। জ্ঞান আর প্রজ্ঞার মাজত একটা মৌলিক পার্থক্য আছে। আণবিক শক্তি উৎপাদন করবলৈ আমাক বুদ্ধি বা জ্ঞান লাগে, কিন্তু তাক মানুষের বিনাশের পরিবর্তে মানুষের মঙ্গলের সহিত প্রয়োগ করবলৈ আমাক প্রজ্ঞার প্রয়োজন। জ্ঞান আর প্রজ্ঞার মাজত ইয়ে হল পার্থক্য। জ্ঞানের সহায়ে মানুষে যেনেক প্রকৃতির শক্তিবিলাক মানুষের সেবকত পরিণত করব পারে, ঠিক তেনেক প্রজ্ঞার সহায়ে মানুষে অন্তর্নিহিত নৈতিক শক্তিক নিজের সেবার কামত লগাব পারে। বর্তমান কালত মানুষের জ্ঞানের সাধনা যিমানেই বাড়িছে প্রজ্ঞার সাধনা হ্রাস পাইছে। মানুষের জীবনত জ্ঞান আর প্রজ্ঞার সুষম সমন্বয় সাধন হওয়া নাই। আধুনিক মানুষে জ্ঞান আর প্রজ্ঞার জ্ঞান আর প্রজ্ঞাক একই বলে ভুল করে আছে। শিক্ষক সকলে বিষয়টির উপর গভীরভাবে মনোনিবেশ করলে ছাত্র ছাত্রীর ভবিষ্যৎ গঠন অধিক ফলপ্রসূভাবে আত্মনিয়োগ করব পারিব আর শিক্ষাদানের প্রকৃত উদ্দেশ্য সাধন সফল হব। জ্ঞানের পরিধিয়ে বিশালাকায় রূপ লওয়ার লগে লগে আজি আধুনিক শিক্ষায় বিভিন্ন দিক সামরিবলগিয়া হয়েছে। একবিংশ শতিকার প্রতিযোগিতামুখী বিশ্বত আমার ছাত্র ছাত্রী সকলেও নিজের দক্ষতা আর যোগ্যতা প্রমাণ করব লাগিলে বহুমুখী জ্ঞান আহরণের উপর গুরুত্ব প্রদান করব লাগিব। অবিভাজ্য শিক্ষা ব্যবস্থা এটার প্রয়োজনীয়তার উপর সেই প্রয়োজনীয়তাক আমি অস্বীকার করব নোৱাৰো। ব্রিটেনের বিজ্ঞান মন্ত্রী স্যার সি পি স্নোয়ে এবার বক্তৃতা দিওতে কোয়া কে আশারমান কথা আজিও প্রণিধানযোগ্য। প্রকৃত অর্থত শিক্ষিত মানুষ হবলৈ প্রত্যেক বিজ্ঞানের ছাত্রই সাহিত্যর মূল কথাখিনি জানিবই লাগিব, আর প্রকৃত অর্থত শিক্ষিত হবলৈ সাহিত্যর ছাত্রই বিজ্ঞানের মূল কথাখিনি জানিবই লাগিব। এজন বিজ্ঞানের ছাত্রই বা শিক্ষকে বা বিজ্ঞানীয়ে যদি শেক্সপিয়ারের নামটোয়ে নাজানে তেও যিমানেই ডাঙর মানুষ নহক কিয় তেও শিক্ষিত হব নোৱাৰে। তেনেদৰে সাহিত্যিক ছাত্র এজনে যদি তাপ বল বিদ্যার দ্বিতীয় সূত্রটো নাজানে তেও যিমানেই ডাঙর সাহিত্যিক নহক কিয় তেও শিক্ষিত মানুষ বুলি কব নোৱাৰি। অর্থাৎ শিক্ষা ওয়াটার টাইট কম্পার্টমেন্ট নহয়। বিজ্ঞানের ছাত্রই অকল বিজ্ঞান পড়িব লাগিব, মানব তত্ত্বর ছাত্রই অকল মানব তত্ত্ব পড়িব লাগিব, কথাটো তেনে নহয়। আধুনিক শিক্ষা হৈছে এক সামগ্রিক শিক্ষা। আমেরিকান ভাষাবিদ নোয়াম সুমসবি প্রথমে আছিল গণিতর শিক্ষক, কিছুদিন পিছত তেও দর্শনের শিক্ষক হল, তার কিছুদিন পিছত তেও সংখ্যাতত্ত্বর শিক্ষক হল, তার কিছুদিন পিছত তেও ইতিহাসের শিক্ষক হল। এজন মানুষে গণিতর পৰা সংখ্যাতত্ত্বলৈ ইতিহাসের পৰা দর্শনলৈ বিচরণ করব পারে এই কারণে যে বিজ্ঞান দর্শন আর সাহিত্য এটার পর আনটো পৃথক নহয়। শিক্ষা হল অবিভাজ্য শিক্ষা, আর সেইবাবে প্রধানমন্ত্রী নরেন্দ্র মোদী ডাঙরিয়ার উদ্যোগত আরম্ভ হওয়া রাষ্ট্রীয় শিক্ষানীতিয়ে এই মাল্টি ডিসিপ্লিনারি এপ্রোচর উপর আটাইতকৈ গুরুত্ব দিছে। রাষ্ট্রীয় শিক্ষানীতিয়ে 64 কলার উপর নির্ভরশীল নতুন শিক্ষা ব্যবস্থার উপর গুরুত্ব দিছে। রাষ্ট্রীয় শিক্ষানীতিয়ে জ্ঞান আর প্রজ্ঞার একটা ব্যালেন্সর উপর গুরুত্ব দিছে। জ্ঞান আর প্রজ্ঞার সাধনার আমার সমাজখনক একটা নতুন যুগলৈ লৈ যোৱাৰ বাবে রাষ্ট্রীয় শিক্ষানীতিয়ে এক নতুন পথর সন্ধান দিছে। বিদ্যাধনং সর্বধনং প্রধানম, জীবনত আগবাড়িবলৈ আর যিকোনো কারণের কামত লক্ষ্যত উপনীত হবলৈ
শিক্ষাই হৈছে আমাৰ পৰম সম্পদ। শিক্ষা হৈছে সকলো ধৰণৰ সম্পদৰ ভিতৰত সৰ্বোচ্চ সম্পদ। শিক্ষা মানৱ জীৱনৰ চালিকা শক্তি। শিক্ষা অবিহনে কোনো মানুহে স্বয়ং সম্পূৰ্ণ হ'ব নোৱাৰে। সেইবাবে সৰ্বপল্লী ৰাধাকৃষ্ণনে কৈছিল, শিক্ষাৰ অন্তিম ফলাফল হোৱা উচিত এজন মুক্ত সৃজনীশীল ব্যক্তিয়ে, যি ব্যক্তিয়ে ইতিহাসৰ পৰিস্থিতি আৰু প্ৰকৃতিৰ ৰূহৰ বিৰুদ্ধে সংগ্ৰাম কৰিব পাৰে। সময়ৰ সকলো প্ৰত্যাহ্বান নেওচি চিৰ প্ৰবাহমান ভাৰতীয় সভ্যতা সংস্কৃতিয়ে যুগ যুগান্তৰ ধৰি এনে মুক্ত ব্যক্তিসত্তাৰ সৃষ্টি কৰি আহিছে। কাৰণ ভাৰতৰ সভ্যতা আৰু সংস্কৃতিৰ আৰম্ভই হৈছিল জ্ঞান আৰু প্ৰজ্ঞাৰ অন্বেষণেৰে। গুৰুকুলসমূহ আছিল আমাৰ সভ্যতাৰ পীঠভূমি। গুৰু আৰু শিষ্যৰ জ্ঞানৰ আলোচনাৰ মাজেৰে আমাৰ সভ্যতা সংস্কৃতি বিকশিত হৈছিল। সেইবাবে প্ৰত্যাহ্বান আৰু সংঘাত সত্ত্বেও আমি আগবাঢ়ি আছোঁ। আজি বিশ্বৰ প্ৰাচীনতম সভ্যতা হিচাপে ভাৰতীয় সনাতন সভ্যতা আগবাঢ়িছে আৰু মই বিশ্বাস কৰোঁ যে অনন্তকাললৈ ভাৰতৰ সভ্যতা সংস্কৃতিৰ খুঁটি বৈয়েই থাকিব। কাৰণ এই সভ্যতা সংস্কৃতিৰ মূল ভেটিটোৱে হৈছে জ্ঞান আৰু প্ৰজ্ঞাৰ সন্তান। শিক্ষক দিৱসৰ এই পবিত্ৰ দিনটোত মই অসমৰ শিক্ষকসকলক অনুৰোধ কৰিম যে জ্ঞান আৰু প্ৰজ্ঞাৰ এক মন্দিৰলৈ আমাৰ শিক্ষানুষ্ঠানসমূহক আমি ৰূপান্তৰ কৰিব লাগিব। পুনৰ এবাৰ আজিৰ এই পবিত্ৰ দিনটোত অসমৰ শিক্ষক সমাজলৈ মোৰ শ্ৰদ্ধা নিবেদন কৰিছোঁ আৰু তেখেতসকলক জ্ঞান আৰু প্ৰজ্ঞাৰ মাজেৰে এটা মুক্ত মনৰ মানৱ সৃষ্টি কৰাৰ কামত ব্ৰতী হ'বলৈ মই আহ্বান জনাইছোঁ। আজি শিক্ষক দিৱসৰ এই পবিত্ৰ দিনটোতে আমি অলপতে হৈ যোৱা ৰাজ্যৰ গুণোৎসৱৰ ফলাফলসমূহো আমি ঘোষণা কৰিছোঁ। আপোনালোকে জানে যে আমাৰ ৰাজ্য চৰকাৰে 2017-2018 এই দুইবাৰে আমি গুণোৎসৱৰ আয়োজন কৰিছিলোঁ। কোভিড পৰিস্থিতিৰ বাবে 2019-2021 চনত আমি গুণোৎসৱৰ আয়োজন কৰিব পৰা নাছিলোঁ। 2022 চনত প্ৰত্যাহ্বানৰ মাজতো গুণোৎসৱৰ আয়োজন কৰাৰ বাবে আমাৰ ৰাজ্য চৰকাৰৰ শিক্ষা বিভাগ ধন্যবাদ আৰু কৃতজ্ঞতাৰ পাত্ৰ। আমাৰ এই গুণোৎসৱত 45,735খন স্কুলে অংশগ্ৰহণ কৰিছিল। 38,98,308গৰাকী ষ্টুডেণ্টে ছাত্ৰ ছাত্ৰীয়ে অংশগ্ৰহণ কৰা এই গুণোৎসৱে আছিল সমগ্ৰ ভাৰতৰ ভিতৰত আটাইতকৈ ডাঙৰ জ্ঞানৰ উৎসৱ। আমি অসমবাসী গৌৰৱান্বিত যে ইমান ডাঙৰ জ্ঞানৰ সমুদ্ৰ মন্থনত আমি সকলোৱে অংশগ্ৰহণ কৰিব পাৰিছিলোঁ। 18,752জন এক্সটাৰ্নেল ইভালুৱেটৰ আছিল। শিক্ষাগুৰুসকলে ইয়াত আমাক অকুণ্ঠ অন্তৰেৰে সহায় সহযোগিতা কৰিছিল। 2 বাতৰি কাকতে গুণোৎসৱৰ ওপৰত প্ৰশ্নবোধক চিন উল্লেখ কৰাৰ পিছতো ৰাইজৰ উৎসাহ উদ্দীপনা অবিস্মৰণীয় আছিল। এই অনুষ্ঠানবিলাকে আজি প্ৰমাণ কৰে যে আমাৰ 2-1জনৰ গুৱাহাটীত বহি উৎপন্ন হোৱা মানসিকতাৰ পৰা আজি সমাজ বহুদূৰ আগুৱাই গৈছে। আজি অসমে ভাৰতবৰ্ষৰ এখন উন্নত ৰাজ্য হোৱাৰ প্ৰতিযোগিতাত ক'ব নোৱাৰাকৈয়ে আমি প্ৰতিগৰাকী অসমীয়া আজি জঁপিয়াই পৰিছোঁ। যোৱা এটা বছৰত অসমৰ জনজীৱনলৈ অদ্ভুত পৰিৱৰ্তন আহিছে। মানুহৰ মনত বিকাশ আৰু আগুৱাই যোৱাৰ সপোনেৰে মানুহক এক নতুন যুগলৈ লৈ যোৱাৰ বাবে প্ৰেৰণা দিছে। আজি গুণোৎসৱৰ ফলাফল আমি আনুষ্ঠানিকভাৱে ঘোষণা কৰিবলৈ পাই মই আনন্দিত যে এইবাৰ A+ 4,826খন বিদ্যালয়ে লাভ কৰিছে। আমি যেতিয়া প্ৰথম বছৰ গুণোৎসৱ আৰম্ভ কৰিছিলোঁ 600খন বিদ্যালয়ে A+ পাইছিল। তাৰ বিপৰীতে আজি 4,826খন বিদ্যালয়ে A+ পাবলৈ সক্ষম হৈছে। ৰাজ্যৰ শিক্ষাৰ বিকাশে হাতীৰ খোজত আগবাঢ়িছে।
কিন্তু দৃঢ়তাৰে আগবাঢ়িছে, লাহে লাহে আগবাঢ়িছে, কিন্তু শক্তিশালী খোজেৰে আগবাঢ়িছে, ডিটাৰমিনেশ্যনেৰে আগবাঢ়িছে। কেতিয়াবা কেতিয়াবা খোজ ধীৰ হ'ব পাৰে, কিন্তু প্ৰতিটো খোজে যেতিয়া ইম্পেক্ট সৃষ্টি কৰে, তেতিয়া সেই সমাজলৈ স্থায়ী বৰঙণি আগুৱাই থৈ যাব পাৰে। মই ৰাজ্য চৰকাৰক, বিশেষকৈ আমাৰ শিক্ষক শিক্ষাগুৰুসকলক পুনৰ এবাৰ ধন্যবাদ জনাইছোঁ। মই অত্যন্তৰে আনন্দৰে এই কথাও ঘোষণা কৰিব খুজিছোঁ যে এইবাৰ প্ৰায় 591খন বিদ্যালয়ত এ প্লাছ লৈ শিৱসাগৰ জিলা ৰাজ্যখনৰ গুণোৎসৱত আটাইতকৈ বেছি উজ্বলি উঠিছে। শিৱসাগৰৰ পিছতে 123 আৰু 254খন বিদ্যালয়ত এ প্লাছ লৈ মাজুলী আৰু নলবাৰী জিলাও একেধৰণে উদ্ভাসিত হৈছে। মই মাজুলী, নলবাৰী আৰু আমাৰ শিৱসাগৰ জিলাৰ শিক্ষাগুৰুসকলক মই শ্ৰদ্ধাৰে আকৌ এবাৰ সোঁৱৰণ কৰিছোঁ। আমাৰ শিক্ষা ব্যৱস্থাৰ প্ৰত্যাহ্বানো এই গুণোৎসৱে দেখুৱাই দিছে। মই যেতিয়াই কাৰ্বি আলং আৰু ডিমা হাছাওত যাওঁ, তেতিয়াই মই তাৰ শিক্ষক সমাজক আহ্বান জনাওঁ যে আমাৰ শিক্ষকসকল স্কুলত যায় নে নাযায়। মোৰ এতিয়াও মনত বেদনা যে আমাৰ বহু শিক্ষক শিক্ষয়িত্ৰীয়ে পাহাৰ দেখাই নাই, পাহাৰৰ স্কুলত শিক্ষকতা কৰে, ভয়ামত থাকি শিক্ষকৰ দৰমহা লয়। এই পৰিৱেশৰ পৰিৱৰ্তন হ'ব লাগিব। গুণোৎসৱে আমাৰ পাহাৰীয়া জিলাৰ শিক্ষা ব্যৱস্থাৰ এতিয়াও যি এক দুৰ্বল কাঠামো তাক আকৌ এবাৰ সোঁৱৰাই দিছে। ডিমা হাছাও জিলাত মাত্ৰ এখন বিদ্যালয় এ প্লাছ পাবলৈ সক্ষম হৈছে, ৱেষ্ট কাৰ্বি আলঙত মাত্ৰ 2খন বিদ্যালয় এ প্লাছ পাবলৈ সক্ষম হৈছে, কাৰ্বি আলং জিলাত মাত্ৰ 7খন বিদ্যালয়ে এ প্লাছ পাবলৈ সক্ষম হৈছে। মই পুনৰ এবাৰ ডিমা হাছাও, পশ্চিম কাৰ্বি আলং আৰু কাৰ্বি আলং জিলাত শিক্ষা ব্যৱস্থাক আৰু অধিক টনকিয়াল কৰিবৰ বাবে তাৰ ডিষ্ট্ৰিক্ট কাউন্সিল, অট'নমাছ কাউন্সিল, বিদ্যুৎ সমাজ, শিক্ষক সমাজ সকলোৰে প্ৰতি মই আহ্বান জনাম। আমাৰ দুই এজনে বেয়া পাব, কিন্তু তথাপিতো মই অত্যন্ত আনন্দৰে সৈতে ঘোষণা কৰিম যে অসমত গুণোৎসৱ প্ৰতি বছৰে হ'ব, কাৰণ আমি সমুদ্ৰ মন্থন প্ৰতি বছৰে কৰিম। কেতিয়াবা অমৃত ওলাব, কেতিয়াবা বিষ ওলাব, কিন্তু সমুদ্ৰ মন্থনৰ পৰা দেৱতাসকলো আঁতৰি অহা নাছিল, অসুৰসকলো আঁতৰি অহা নাছিল। গতিকে আমি সমুদ্ৰ মন্থন কৰা আমাৰ দায়িত্ব, আৰু আমি সমুদ্ৰ মন্থন কৰি গৈ থাকিম। আমাৰ দুই এদিনত যোৱা কেইমাহমানত ৰাজহুৱা শিক্ষা ব্যৱস্থাৰ ওপৰত প্ৰশ্ন উত্থাপন কৰা হৈছে। আচলতে আমি নজনাকৈয়ে আমাৰ সমাজলৈ কিমান পৰিৱৰ্তন আহে আমি কেতিয়াবা অনুভৱ কৰিব নোৱাৰোঁ। কেতিয়াবা কেতিয়াবা সংবাদ মাধ্যমে লিখে যে হিমন্ত বিশ্ব শৰ্মা অসমৰ 15 বছৰ শিক্ষামন্ত্ৰী আছিল। মই কিমান দিন শিক্ষামন্ত্ৰী আছিলোঁ ৰাতিপুৱা মই গণতি কৰিছিলোঁ। ময়ে কিজানি অসমৰ আটাইতকৈ দুৰ্ভাগ্যৱান শিক্ষামন্ত্ৰী যোনে এবাৰো 5 বছৰ শিক্ষামন্ত্ৰিত্বৰ কাৰ্যকাল সম্পূৰ্ণ কৰিব পৰা নাছিলোঁ। 11ৰ পৰা 14 3 বছৰ, আকৌ 16ত 1.5 বছৰ, আকৌ 19ত 20ত 1 বছৰ, চেগা চৰকাকৈ মই অসমৰ 3 বাৰ শিক্ষা জগতত ভুমুকি মাৰাৰ মোৰ সৌভাগ্য হৈছিল। মুখ্যমন্ত্ৰী, শিক্ষামন্ত্ৰী দুয়োটা কাৰ্যকাল যদি আমি পৰ্যালোচনা কৰোঁ, আৰু যদি ব্যক্তিৰ পৰা ঊৰ্ধত গৈ যোৱা 10 বছৰৰ অসমৰ শিক্ষা ব্যৱস্থাৰ যদি আমি পৰ্যালোচনা কৰোঁ, তেতিয়াহ'লে আপোনালোকে ভাবি আচৰিত হ'ব যে যোৱা 10 বছৰত অসমৰ শিক্ষা ব্যৱস্থাই নতুন কিমান শিক্ষক পালে। ৰাজহুৱা শিক্ষা ব্যৱস্থাক শক্তিশালী কৰাৰ বাবে আৰু বিশেষকৈ আমাৰ মাধ্যমিক বিদ্যালয়বিলাকক শক্তিশালী কৰাৰ বাবে আমাৰ ৰাজ্য চৰকাৰে যিমান প্ৰচেষ্টা লৈছে, ব্যক্তিৰ পৰা ঊৰ্ধত গৈ যদি সমাজ হিচাপে আমি কিমান পেইন লৈছোঁ ফৰ দ্য এডুকেশ্যন, আপোনালোকে ভাবিলে আচৰিত হ'ব যে 11 চনৰ পৰা আজিলৈ অসমত 2 লাখ নতুন শিক্ষক শিক্ষয়িত্ৰী নিযুক্তি কৰা হৈছে। প্ৰাদেশিকীতই হওক
নতুন নিযুক্তিয়ে হোক আর সমসাময়িক যদি ভারতের কোনো এখন রাজ্যত যদি এই দশ বছর তুলনা করে কোনো রাজ্যতে 2,00,000 শিক্ষক নিযুক্তি হওয়া নাই। রাজহুয়া শিক্ষা ব্যবস্থা আর মাধ্যমের শিক্ষা ব্যবস্থার উপর যা দশ বছরে যান সমাজে ইনভেস্ট করেছে তার কোনো তুলনা নাই। ইমান লার্জ স্কেল ইনভেস্টমেন্ট শিক্ষা ব্যবস্থার উপরতে হয়েছে, আন কোনো শিক্ষা ব্যবস্থার উপর হওয়া নাই। যা বছর মাত্র 100খন মাধ্যমের বিদ্যালয় টি গার্ডেন স্কুলত খোলা হয়েছে। কোনখন প্রদেশ আছে এই সময়সাত যদি আমি চাও, ওয়েস্ট বেঙ্গল 2,00,000 শিক্ষক নিযুক্তি হয়েছে, কর্ণাটক 2,00,000 শিক্ষক নিযুক্তি হয়েছে, দিল্লী 2,00,000 শিক্ষক নিযুক্তি হয়েছে। দিল্লির দরে সরকারে মাত্র 1,200খন স্কুল চলাই গোটে পৃথিবীর ডঙ্কা কোবাই আছে। অথচ এই সময়সাত আমি 12,000 নতুন শিক্ষানুষ্ঠানের জন্ম দিছো। 2011 সনের আজিলৈ এলিমেন্টারি স্কুল 9,805খনে জন্ম হয়েছে, সেকেন্ডারি স্কুল 2,100খন জন্ম হয়েছে আর 166 নতুন কলেজের জন্ম হয়েছে, 6খন 7খন করে বিশ্ববিদ্যালয় জন্ম হয়েছে। মই এজন অসমীয়া হিসাবে গৌরব অনুভব করো যে মাতৃভাষার এডুকেশনের উপর যিমান ইনভেস্ট করেছে ভাবি বনোৱাৰা ইনভেস্টমেন্ট আমার সমাজে করেছে। কারণ প্রত্যেকটি বিনিয়োগের বিপরীতে সমাজে তার পেইন লৈছে, অর্থাৎ এইখানি যদি বিনিয়োগ সমাজে তাত নকরিলেহেতেন দুখন হয়তো হসপিটাল পালেহেতেন, কর্মচারী দরমহা হয়তো দুগুণ বাড়িলেহেতেন, কোনোবা জায়গাত মানুষে রাস্তা পালেহেতেন, কোনোবা দলং নোহোৱা জায়গাত মানুষে দলং দেখা পালেহেতেন। কিন্তু তার পিছতো অসমীয়া জাতিয়ে শিক্ষাক আটাইতকৈ গুরুত্ব দিছে আর এটা দশকত 10,000তকৈ বেশি নতুন বিদ্যালয় সৃষ্টি করেছে, 2,00,000 শিক্ষকর নিযুক্তি দিছে। আমার কিছু রাইজর মাজত কেতিয়াবা ভুল ধারণা হয় যে মাতৃভাষার বিদ্যালয় বিলাকৰ ওপৰত গুরুত্ব দিয়া হোৱা নাই নেকি। আটাইতকৈ যদি আমার সমাজত যোৱা 10টা বছৰত ইনভেস্টমেন্ট হৈছে, আটাইতকৈ বেশি ইনভেস্টমেন্ট হৈছে এডুকেশনের উপর মাতৃভাষার অনুষ্ঠান বিলাকর। যা 15 আগস্টত মোর ভাষণত মই কৈছিলো অসমত তিনিটা উপাদান লাগে। মই যেতিয়া বিজেপির সভাত ভাষণ দিও তেতিয়া মই রাজনৈতিক দল হিসাবে কওঁ যে এটা রাজনৈতিক দলক লাগে কার্যসূচী, কার্যালয়, কোষ আর কার্যকর্তা। অর্থাৎ আমাক এটা অফিস লাগে, আমাক এটা আইডিওলজি লাগে, আমাক ওয়ার্কার লাগে আর আমাক ফান লাগে। এটা এইটু হল এটা রাজনৈতিক দলের বাবে সফল রাজনৈতিক দলের এলিমেন্ট। কিন্তু শিক্ষা ব্যবস্থার এলিমেন্ট তিনটা, শিক্ষক, শিক্ষানুষ্ঠান আর শিক্ষার্থী। আর এই তিনিটা হয়েছে ইন্টারনেলি, এই তিনিটার মাজত এরাব নোৱাৰ সম্পর্ক আছে। আমার মাজত যদি কোয়ালিটি টিচার থাকে, কিন্তু আমার যদি শিক্ষানুষ্ঠান না থাকে আর শিক্ষানুষ্ঠান আর শিক্ষক থাকার পিছতো যদি ছাত্র ছাত্রী না থাকে সেই শিক্ষা ব্যবস্থা সফল হব নোৱাৰে। সো আমি শিক্ষক, শিক্ষার্থী আর শিক্ষানুষ্ঠানের মাজত এটা ব্যালেন্স নির্মাণ করে আগুয়াই যাব লাগিব। এখন স্কুলত 35জন ভাল শিক্ষক আছে, কিন্তু তাত শিক্ষার্থী কোনো নাই, তাত শিক্ষা ব্যবস্থা সম্ভব হব পারে নেকি? সো গভর্নমেন্ট হ্যাজ টু কনস্ট্যান্টলি ইম্প্রোভাইজ। আমি নিজক অন্তর্দৃষ্টি আমার ব্যবস্থার উপর আমি রাখব লাগিব। শিক্ষামন্ত্রীর দায়িত্ব যে কোনোবা স্কুলত যদি শিক্ষক শিক্ষয়িত্রী 35জন, ছাত্র 5জন, তার উপর এই দায়িত্ব রাইজে ইয়াক দায়িত্ব দিছে যে নহয় এই 35জন গুণগত শিক্ষকক আপনি 10জন ছাত্রর বাবে রাখিব নোৱাৰে, 350জন ছাত্র ছাত্রীর মাজত এই শিক্ষক কেজনক আপনি বিতরণ করে দিয়ক, এয়া তেখেতৰ দায়িত্ব। আর ঠিক সেই ধরনের কোনোবা বিদ্যালয়ত যদি 500জন যদি ছাত্র ছাত্রী আছে আর তাত যদি 2জন শিক্ষক আছে, সেই শিক্ষকক 2জনের জায়গাত
दस जन लो तखेर दायित्व और करव्य सो जी आम एमालगेमेशन कथा कौ एकत्रीकरण कथा कौ इ आमार व्यवस्था ऊपर अंतर्दृष्टिर बदे आन एक हम नारे दिस इज द रिजल्ट अफ कन्स्टेन्ट रिव्यू आज आम प्रश्न लगे तीन कोटी मानुक पैंसठ हजार स्कूल प्रयोजन आसे निकी ए पैंसठ हजार विद्यालय इनफ्रास्ट्रक्चर बनाबले जाऊते आमा किमान टका लागिब समाजे आमी किमान शिक्षक दिब पारिम निकी राष्ट्रीय शिक्षा व्यवस्था कैसे जे एक किलोमीटर एखन कम्पिटिटिव एलपी स्कूल हुआ उचित पांच किलोमीटर एखन कम्पिटिटिव हाई स्कूल हुआ उचित और जिखन एलपी स्कूल हुआ उचित ही पूर्णांग प्राथमिक विद्यालय हब लगे तात क्लासत एजन कोई शिक्षक थाकिब लगे बीस जन छात्र छात्रीर विपरीते एजन शिक्षक थाकिब लगे किन्तु प्रति किलोमीटर जदि आमि पांचखन विद्यालय पाति लओ तात शिक्षकों नाथाकिब छात्र छात्रीओ नाथाकिब आरो इनफ्रास्ट्रक्चर बनुवारो क्षमता आमार समाजर नाथाकिब मय शिक्षा मंत्री डांगरियाक अनुरोध करिम जे राष्ट्रीय शिक्षा नीतिर आमूलत पार किलोमीटर प्रत्येक किलोमीटर एखन स्कूल बनाक आमक दखन स्कूल ना लागे किन्तु एखन स्कूल बनाक जिखन स्कूलत पढ़िबर बाबे लरा छोवाली देउताक माके राति दुटा बाजार प्राय एडमिशनर कारणे लाइन पातिबो लागे आमक तेनेकुआ एखन विद्यालय लागे किन्तु राइजेउ एलागी सकुरे सुआ पाँचखन विद्यालय एटा एखन किलोमीटर आमक ना लागे सो एडुकेशन इज ए कन्स्टेन्ट इम्प्रुवमेन्ट क्वालिटी पारामीटर बिलाकक सन्मुखत राखी आमी निजक इम्प्रूव करिब लागिब स्कूल बन हुआ नुबुझाय स्कूलर गुणगत मानदंडक उन्नत करातो बुझाय मय विश्वास करू जे आमाक जत स्कूल लागे तात सरकारे मुकलिभावे विद्यालय खुलिब लागे कतु कृपणाली करिब ना लागे जुआ बसर आमी एखन हाई स्कूल खुलिसिलु टी गार्डेन आठखन हाई स्कूलर टी गार्डनर विपरीते एशन हाईस्कुल जथेष नए मैं शिक्षामंत्री कैसो जो टका पैसार कथा चिंता करिब ना लागे और एशन स्कूल आम बसर टी गार्डन आको नतुनक आरम्भ करिब लागे अर्थात जो प्रयोजन जो शिक्षार्थी आसे तात विद्यालय हब लागिब और जो विद्यालय आसे तात क्वालिटी एडुकेशन आम दिब पारिब लागिब अर्थात एई धरणर इम्प्रुवमेन्टर जरियतेहे आमी आमार विद्यालय समूहक एटा नतुन शिखरलै लै जाब पारि आन एटा दिख होइसे इनफ्रास्ट्रक्चर आमार विद्यालय समूह पंचाश बसर आगत निर्माण होइसिल फेन्सार विद्यालय आमी प्रादेशित करू फेन्सार विद्यालय समूहत शिक्षक सकले जेने तेने टिं ऊपरत थै काठर बेरेरे तेलुके विद्यालय निर्माण करे आमार समस्या हे विद्यालयबो आमी निर्माण करा नहय किन्तु जेतिया कोनोबा टिभिए गय फटो तुली लय आहे हे विद्यालयखनर दायित्व आमार ऊपर पर जे एखन सरकारी विद्यालयर अवस्था एनेकुआ किन्तु कोनेओ नेक्स्ट फेजतुत ना जाय जे ए स्कूलखन हसाकय सरकारी विद्यालय आसिल ने तेतिया मानुहे कबो जे नहय ने स्कूलखन भेन्सार आसिले एतिया हे सरकारी होल अर्थात ए शिक्षानुष्ठान समूहक आमी जेतिया ज्ञानर मंदिर हिसाबे निर्माण करू उपयुक्त काठामू अबिहने तक निर्माण करिब नालागे राज्यत सेई भेन्सारर जुगत जते तते जेनेके तेनेके करा शिक्षा शिक्षा आरु विद्यानुष्ठान समूहे आमार क्वालिटी एडुकेशनर पथत हेंगार हिसाबे थियो दिसे कारण आमार नेशनल एडुकेशन पलिसिये हक बा आमार राइट टु एडुकेशन आइनते हक विद्यालय केनेकुआ हब लगे तार डेस्क्रिप्शन आसे किन्तु आमी तेनेकुआ विद्यालय स्थापन नकरी आमी मात्र टिक दुखन लई एखन बेरा स्थापन करी बाहर बेरा दी केतियाबा 20 बसर पिसत मोर विद्यालय प्रादेशिकरण हब 20 बसर पिसत सरकारे ए स्कूलखन आको ভাল करी लब 40 बसरर परिक्रमा तात आमी खोजकारु ई छात्र छात्री सकलर प्रति अन्याय हय সেইবাবে মই ভাবো যে শিক্ষক আৰু ছাত্ৰ ছাত্ৰী সকলৰ মাজত আমি যি ধৰণে সামঞ্জস্য স্থাপন কৰো সেই ধৰণে
ইনফ্রাস্ট্রাকচারের উপর চকু দিয়াটো আমার আটাইতকৈ ডাঙৰ দায়িত্ব। এই বছর আমি হাতত লৈছো যে রাজ্যের 4,000 হাই স্কুলত আমি 10,000 কোটি টাকা ব্যয় করে বাউন্ডারি ওয়ালের পৰা ভাল ক্লাসের পৰা গার্লস কমন রুমের পৰা আমি গোটেবিলাক উপাদান রাখিব খুজিছো। আমি সিদ্ধান্ত লৈছো যে 4,000 স্কুলের কিছু স্কুল আমি একেবারে নতুনকৈ নির্মাণ করিম, কিছু স্কুলক আমি সঙ্গিক হয়ে থাকিব পারে। আমার সরকারের আটাইতকৈ গুরুত্ব দিয়া সেক্টরটিয়ে হল এডুকেশন এন্ড হেলথ, কারণ আমি বিশ্বাস করো এই দুটা বুনিয়াদী ব্যবস্থাহে আমাক অঙ্গনবাদী কেন্দ্র সমূহক রূপান্তরের বাবে আজি আমি কাম করছো, মাধ্যমিক বিদ্যালয়বিলাকক সজাই পড়াই তোলার বাবে আমি প্রচেষ্টা করছো, আর তার সমান্তরালভাবে আমি রাজ্যের শিক্ষা সমাজের বাবে দুর্ভাগ্য আজি আমার সমাজখনক এনেকুয়া কিছুমান মানুষে আমি নেতৃত্ব লৈছো যে আমি সকলে নিজে মই নিজে জানো যে মোর লড়া ছোৱালীয়ে যদি গণিত আর বিজ্ঞান আমি যদি অসমিয়াত পড়ু ডক্টর আর ইঞ্জিনিয়ার হব নোৱাৰো। মই যেতিয়া কৃষকের লড়া দেখা পাও, রিক্সা চালকের লড়া দেখা পাও, ঠেলা চালকের লড়া দেখা পাও, ওই তই অসমিয়াত পড়িবি দেই, তই মাতৃভাষাটো অসমিয়া ভাষাটো জিয়াই রাখিব লাগিব, এটো কিছিবিলিটি নহয়। সমাজের দুখিয়া মানুষখিনির গাত মাতৃভাষা রক্ষার দায়িত্ব দিম, আর সমাজত আগবাড়ি যাওয়া এসিএস অফিসার আইএএস অফিসার লড়াখিনিয়ে ডাক্তার ইঞ্জিনিয়ার হব, এটোতো একটা মনোপলি হয়ে গেল। মহাত্মা গান্ধীয়ে কৈছিল এডুকেশন ইজ এ ইকুয়ালাইজার, শিক্ষায় সমতার স্থাপন করে, কিন্তু আমার এসাম ব্যক্তিয়ে শিক্ষাক অসমতার মানদণ্ড হিসাবে নির্মাণ করিব খুজে। এডুকেশন ক্যানট বি ট্রিটেড দ্যাট ইট ইজ এ মনোপলি অব রিচ, মনোপলি অব ওয়েল টু ডু পিপল। মই টিভিত গৈ গোটেই দিনটো মাতৃভাষার উপর বক্তব্য আগবঢ়াম, যেতিয়া লাহেকৈ সুধু আপনার পরিবারে কত কাম করে, শিক্ষয়িত্রী করে, কোন স্কুলত করে, মালিগাঁও স্কুলত করে, ভরলুঙু স্কুলত করে, আপনি কত পড়ায়, বিশ্ববিদ্যালয়ত পড়ু, কটনত পড়ু, কত আহিছে, টিভিত টক শো করব আহিছো, কিহর উপর টক শো করব আহিছো, মাতৃভাষার উপর টক শো করব আহিছো, বলে আপনার লড়া ছোৱালী কত পড়ে, সেন্ট জোসেফত পড়ে, সেন্ট পলত পড়ে, সেন্ট মেরিজত পড়ে, মহাপুরুষও নয় একেবারে সেন্টত গৈ পাইছে গৈ। এনেকুয়া ধরনের যদি আমি অদ্ভুত জীবন এটাত বাস করো, আমার জাতিটা আগুয়াই যাব নয়, মাতৃভাষার বিদ্যালয় যদি আমি জিয়াই রাখিব লাগে, গণিত আর ইংরাজিক আমি সমসাময়িক পৃথিবীর লগত সামঞ্জস্য রাখি আগুয়াই যাব লাগিব, আর সাহিত্য দর্শন যোরপা মানবীয় আত্মার, মই অলপ আগতে কৈ গৈছিল যে যত প্রজ্ঞা থাকিব তাত মাতৃভাষা থাকিব, আর যত মাত্র জ্ঞান লাগে, মই কিবা এটার উপর মই নিজক প্রতিষ্ঠা করব খুঁজো, তাত আমি প্রচলিত ভাষা যি ভাষায় আমাক সেই প্রতিযোগিতার মানদণ্ডত লৈ যাব পাৰিব, তেনেকুৱা মানদণ্ডত গৈ আমি থিয় হব লাগিব। মই রাজ্যের শিক্ষক সমাজক আহ্বান জানাম যে নতুন দিনের বাবে সাজু হোক, রাজ্য সরকার নিজের সিদ্ধান্ত দৃঢ়, আর বহুত গবেষণার পিছতে আমি কিছু সিদ্ধান্ত ল, রাজ্যখনের শিক্ষাত নতুন যুগের আমি আরম্ভণি করব লাগিব, দুখিয়া দরিদ্র ছাত্র ছাত্রী সকলে এই শিক্ষা ব্যবস্থার জড়িয়ে নিজের জীবন গড়ার সপোন সার্থক করব পারিব লাগিব, আর সেই দরিদ্রতম ছাত্র সকলের বাবে, পিছপরা ছাত্র ছাত্রী সকলের বাবে আমি নিজক উৎসর্গা করি, পণ্ডিত দীনদয়াল উপাধ্যায়ের ভাষাত সমাজের শেষের।